Hello guys, welcome back to our YouTube channel Hazarika Sisters. Aji moi kaile katibihu take pithaguri pitha banabole pithaguri khunibo aisu. Eya tawe ta hole aisu. Eya bahut rod dia sa video koribo para nai. এয়া মোৰ লগত মাও আহিছে এয়া চাউল লৈ আহিছে খুন্দিবলৈ এয়া পাইছোহি আৰু তাৰহেঁতৰ ঘৰ এইখিনি চাউল আনিছো আমি এয়া বৰা চাউল চকুৱা চাউল এইবোৰ এইটো ঢেঁকি আমি এইটোতে খুন্দিবলৈ আহিছিলোঁ এয়া এতিয়া আমি খুন্দিম আৰু মই ঢেঁকি দি আছো এয়া মায়ে বহাই আছে এয়া আমাৰ পিঠাগুড়ি খুন্দি হৈ গ'ল তাকে মই ঘৰলৈ যাম বহুত গৰম উঠিছে মই গা চা ধুই কৰি আজৰি হৈ পিঠা বনাওঁ আপোনালোকক দেখাম এয়া পিঠাগুড়ি গুড় তিল আৰু চফগুটি এই অথনিয়ে আমি ফেটি থৈ দিছোঁ এয়া এয়া বায়ে বনাবলৈ লৈছে এয়া এয়া মায়ে বনাই আছে এয়া মায়ে বনাই আছে এনেকৈ মায়ে বনাই থাকিব এয়া আছেগে আৰু বনাবলৈ এয়া আৰু সেয়া দেখিছে নহয় তেনেকৈ বনাই আছে ইমান গৰম আমি মই মানে বনাবই নোৱাৰোঁ সেইটো কাৰণে মায়ে বনাই আছে এয়া এয়া মাক বনাবলৈ দি থৈছোঁ আপোনালোক সকলোকে আমাৰ ফালৰ পৰা কাতি বিহুৰ শুভেচ্ছা জনালো আৰু ভিডিঅ'টো আজি আমি ইয়াতে সামৰিছোঁ আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ বাই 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 বাই